জ্যোতিষলিহাৰ কথাৰে সমীৰণ শইকীয়াৰ আবৃত্তিৰে শব্দ মোৰ পৃথিৱীৰ শক্তি। শব্দত অমিত বৰষে, শব্দত ধূসৰ হয় দৃষ্টি, শব্দত ৰুদ্ধ হৈ বন্দিতা পৃথিৱীৰ কুকিল কোমল আকুল কণ্ঠ। শব্দত থমকি ৰয় অনায়াস সৃষ্টি, নিৰিবিলি হৈ জিৰজিৰকৈ বৈ যায় লিহিৰিপতীয়া সেউজ বৃক্ষৰ বৰ্ণিল বা। শব্দই জন্ম দিব পাৰে বন বননিৰ অনাহুত অনল, আজলি কুৰংগীৰ চকুৰ সুৰংগত সৃষ্টি কৰি লুণীয়া অশ্ৰু। শব্দই গতি কৰে পাহাৰে পৰ্বতে, বুকুৰ অলিন্দত খান্দে তেজৰ খনি, জীৱন যুদ্ধৰ আঘাত সংঘাতৰ খাজে খাজে মনপুত্ৰ কবচ হৈ, বিশ্বাসী প্ৰহৰীৰ দৰে ৰক্ষা কৰে মানুহক চকুৰ সুৰংগত সৃষ্টি কৰি সাগৰ সদৃশ বিশালতা। শব্দই বিশ্ৰাম কৰে বৰলুইতৰ বিস্তীৰ্ণ বলুকাত, শব্দৰ বুকু বগাই দেখা পাওঁ আকাশ, তৰা ভৰা এখন অতুল প্ৰদেশ, নমাই আনে আকাশৰ মহানতা, সেউজ কৰে ধৰণী। শব্দ মোৰ পৃথিৱীৰ শক্তি।